guys, welcome back to my YouTube channel. So, as you have our Golden Jubilee last day, Aretia Meneco, Mekalasador, Pindikini, Bolesa Poridi Hululu, Azimani Korote, Mekalasador, Pindilu, Karan, Amarose, Potomote, Rili, a relit movie to Makisabe, Sitakorise, Hey Karone, Moi, Eneco, Mekalasador, Pindilu, Aro Tadguigine, Aruki Beki, Koribuluki, I say, Hey Kini, Apurlako Tadguigine, Rikwa, Aru Kali was still second in, Aru Kali, video to my Nobona Lukaran, Biki. একো নাছিলে দেখুৱাবলগীয়া আৰু ডিপাৰ্টমেণ্টৰ কামত অলপ মই বিজি হৈ আছিলোঁ সেইকাৰণে ভিডিওটো নবনালো আৰু আজি হ'ব গৈ আছে ভিডিওটো বহুত ধামাকাদাৰ আজি আহিব ৰাতিৰ সিংগাৰ দুটা দুটা কৈ ৰিসা ভৰত্ৰাজ আৰু দীক্ষু শৰ্মা আৰু এতিয়া আমি ৰেলীৰ পৰা আহি কিনে আহিব আমাৰ সিএম ছাৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আহিব আৰু তাৰ পাছত মিটিং হ'ব তো ওইকেনে আমি কৰাজ গাব আকৌ ৰেডি হ'ব লাগিব তো আজি বহুত ধামাকাদাৰ হ'ব গৈ আছে ভিডিওটো আপোনালোকে মোৰ লগতে আপোনালোকে এনজয় কৰক আজি দিনটো Oi, Konika! আৰু এতিয়া আমি আহি পালো আৰু ইয়াতে মগুমা দি আছে আৰু ইয়াৰ পৰা আমি মগুমা লম এতিয়া ৰোডত ঘূৰি ঘূৰি একদম মানে অৱস্থা হেক হৈ গৈছে আৰু এতিয়া অলপমান ফ্ৰেছ হৈ আহিলো আমি দুয়োজনীয়ে সাবস্ক্রাইবাৰ লগ পাই গলো ইয়াছে নাইকি আৰু ইয়া ৰখা আৰু এইফালে আছে সৈনিকা তাই লাজ কৰি বিৰাত আৰু এতিয়া আমি গীত গাম ন অলপ পিছত তো ভিডিও বিলাক মোৰ বলে চাই থাকে তাই আৰু সবা হা চাই থাকিবা এতিয়া আমি ৰেলীৰ পৰা আহি কিনে ফাৰ্ষ্ট ফাৰ্ষ্ট ইমান জলদি জলদি ওলাইছোঁ নবা ৰেলীৰ পৰা আহি অলপ ৰেষ্ট পোৱা নাই আমি কৰাজৰ কাৰণে ৰেডি হৈছোঁ আৰু এনেকৈ কৰাজ গাই কিনে এতিয়া ডাইৰেক্ট ভাত খাই আহিলোঁ আহি এতিয়া ৰেষ্ট লৈছোঁ অলপমান ডিপাৰ্টমেণ্টত আৰু অলপ পিছত আৰু যাব লাগিব আজি বহুত কষ্ট হৈছে ইমান ভালকৈ ভিডিঅ'টো ভিডিঅ' বনাব নোৱাৰিলোঁ বাট যিখিনি পাৰিছোঁ সেইখিনি দেখুৱালোঁ আপোনালোকক আৰু ৰাতিৰ কাৰণে আকৌ ৰেডি হ'ব লাগিব আমি কেনেবা
তো মামাও নাহিল কথা আছিল তো মামা নাহিল আর আজির ভিডিওটা এইখানেই আসিল যদি ভাল পালে এটা লাইক করবা কমেন্ট করবা শেয়ার করবা আর সাবস্ক্রাইব করে কিনে বেলটা প্রেস করে থাকিব তো রাতির খিনি নেক্সট একটা ভিডিও দিম আপনার তো আজির ভিডিওটা চাই কেন কমেন্ট করে নিশ্চয় জানাব তো আজিলে বাই বাই।